নমস্কাৰ। আবৃত্তি কৰিবলৈ লৈছোঁ কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ দেৱৰ ৰচিত কবিতা অকণমানিৰ প্ৰাৰ্থনা। পোহৰ দিয়া আৰু পোহৰ দিয়া, মনৰ আন্ধাৰ আঁতৰ কৰি আলোকলৈ নিয়া। সদায় সঁচাত থাকিবলৈ মনত দিয়া বল, আমাৰ হিয়া জ্বলক তোমাৰ জ্যোতি জলমল। সুন্দৰ তুমি য'তে আছা, আমাক মৰম দিবা, সোণপুৱতি বেলিৰ আঁৰত থাকি হাঁহিবা। তৰা জোনৰ সিপাৰতো দূৰতকৈও দূৰণিতো আমাক হ'লে নাপাহৰিবা। যাম কোনফালে পৃথিৱীখনত, কৈ যাবা আহি ৰাতি সপোনত। নজনা নুবুজা সকলো কথা শিকাই বুজাই যাবা। সুন্দৰ তুমি নেদেখাৰে পৰা আমাৰ সেৱা ল'বা, আমাৰ সেৱা ল'বা, আমাৰ সেৱা ল'বা। ধন্যবাদ।